কি যে সুমধুৰ দিন আছিল সেই অতীতৰ সময়বোৰ। তোমাৰ মোৰে সম্বন্ধৰ এনাজৰীডাল নিবিড় হৈ পৰিছিল, কিন্তু এতিয়া সেই সম্বন্ধৰ এনাজৰীডাল দুৰ্বল হৈ পৰিছে। হয়তো অপেক্ষাবোৰে প্ৰতীক্ষাৰ ৰূপ লোৱাৰ বাবে। সম্বন্ধবোৰ চাগে এনেকুৱাই স্বাৰ্থপৰ, গোটেই জীৱন লগত থকাৰ প্ৰতিশ্ৰুতি দিয়াৰ মানুহবোৰেইচোন আঁতৰি যায় অজুহাতৰ দোহাই দি নতুনত্ব বিচাৰি। ভালপোৱাবোৰ স্বতঃস্ফূৰ্ত মাদকতা ভৰা এক চঞ্চল আৱেগ ভৰা অনুভৱ। শূন্যৰ পৰা আৰম্ভ হৈ শূন্যতেই শেষ হয়। শেষৰ পাছত সোঁৱৰণিৰ বাদে জানো আন কিবা ৰৈ যায়? সময় যে সকলো সলনি কৰি নিয়ে। আজি ভাল লগাবোৰ নিমিষতে হেৰাই গৈ বেয়া লগালৈ ৰূপান্তৰ হৈ পৰে। চিনাকিবোৰ অচিনাকি হৈ পৰে আৰু অচিনাকিবোৰ চিনাকি। আজি চিনাকি মৰমবোৰ নিস্তব্ধতাৰ বুকুত বিলীন হৈ পৰিছে। মাথো দুখী হৈ ৰৈ যায় কেতিয়াবা সময় আৰু পৰিস্থিতি। মৰমৰ এনাজৰীডালো সহজে ছিগি পৰে। মাথো নামি আহে দুখৰ বৰষুণ। এটি পল তোমাৰ সতে থাকিব বিচাৰো সুখে দুখে। এদিন তুমিও নামি আহিছিলা মোৰ জীৱনলৈ এটি প্ৰেমৰ কলি হৈ। হাতুৰঙী ৰামধেনুৰ ৰং সমৃদ্ধ মৰম ভালপোৱাবোৰ সুকলমে সজাই তুলিছিলা মোৰ নিজান নিস্তব্ধ হৃদয়খনত। হেজাৰটা সপোন দেখিছিলো তোমাৰ বাবে। তোমাৰ বাবে হয়তো সুৰে ৰাতি সাৰে থকা চকুজুৰিয়েও সপোন দেখিব শিকিছিল। সজুত মৰম ভালপোৱাৰে সমৃদ্ধ কৰি ৰাখিছিলো মোৰ হৃদয়খন তোমাৰ বাবে। কিন্তু আশাময় মৰম ভালপোৱাবোৰ নিসংগ কৰি আঁতৰি গলা মোৰ জীৱনৰ পৰা। মৰমবোৰ অস্বীকাৰ কৰি নতুন জীৱন বিচাৰি। মৰম নিহিত সপোনবোৰ বৰ বেয়াকৈ ভাগি পৰিছিল। ভাগি গৈছিল মৰমৰ প্ৰজাতিও। মাথো ৰৈ গল এটি বিষাদপূৰ্ণ জীৱন। তোমাৰ মৰমৰ স্মৃতিবোৰে আজিও মোৰ বুকুত সঘনে খুন্দিয়ায়। নিমিষতে নামি আহে এক গভীৰ যন্ত্ৰণা। আৰু তুমি লগা সন্ধিয়াবোৰ এতিয়া মাথো মোৰ বাবে আবেগ অনুভূতিৰ এক স্বপ্নময় হাঁহিৰ সফুৰা। নাজানো এতিয়া তোমাৰ জীৱনত মোৰ স্থানেই বা কি? হয়তো অস্তিত্বহীন খোজ। তথাপিতো মই আজিও মুগ্ধ তোমাৰ প্ৰেমাস্পদত। নীৰৱতাত তুমি শুবা জোনা কৰো কি যে প্ৰকাশ
বতাহৰো